মণিপুৰৰ চুৰাচান্দপুৰৰ তুইবং মহকুমাত প্ৰশাসনৰ সান্ধ্য আইন এগৰাকী জনজাতীয় মহিলাক দোকানৰ ভিতৰতে এজন বহিৰাগত ব্যৱসায়ীয়ে নিৰ্যাতনৰ চেষ্টা চলোৱাত কেন্দ্ৰ কৰি বৃহত্তৰ অঞ্চলটোত তীব্ৰ উত্তেজনা ঘটনাৰ পিছতে তুইবং বজাৰৰ কেইবাখনো দোকানত অগ্নিসংযোগ মহিলাগৰাকীৰ ন্যায়ৰ দাবীত ৰাজপথত টায়াৰ জ্বলাই পথ অৱৰোধ কাৰ্যসূচী যাৰ বাবে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অঞ্চলটোত পাঁচজনতকৈ অধিক লোক সমবেত হোৱা অস্ত্ৰ ব্যৱহাৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে প্ৰতিবাদকাৰীয়ে বাৰ ঘণ্টীয়া তুইবং বজাৰ বন্ধৰ কথা ঘোষণা কৰাৰ পৰিপ্ৰেক্ষিতত এইখিনি সময়ত যাতে কোনো হিংসাত্মক ঘটনা সংঘটিত নহয় তাক লৈ সষ্টম হৈ আছে তুইবং মহকুমা প্ৰশাসন গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী তুইবং মহকুমাৰ জিলা দণ্ডাধীশ ধৰুণ কুমাৰে তাৎক্ষণিকভাৱে সান্ধ্য আইন জাৰি কৰিছে বংগ উপসাগৰত সৃষ্টি হোৱা ঘূৰ্ণীবতাহ দানাৰ বাবে ইতিমধ্যে ৰেড এলাৰ্ট জাৰি কৰা হৈছে উৰিষ্যা আৰু পশ্চিমবংগত বংগোপসাগৰত সৃষ্টি হোৱা ঘূৰ্ণীবতাহ ক্ৰমাৎ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে উত্তৰ পশ্চিম দিশলৈ গতি কৰিছে ঘূৰ্ণীবতাহ দানাই শুকুৰবাৰে পুৱাৰ ভাগত পশ্চিমবংগ আৰু উৰিষ্যাৰ মাজেৰে পাৰ হৈ যোৱাৰ সম্ভাৱনা আছে ঘূৰ্ণীবতাহ দানা ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা তথ্য অনুসৰি বংগোপসাগৰৰ পূব আৰু মধ্যভাগত সৃষ্টি হোৱা এই ঘূৰ্ণীবতাহে উৰিষ্যাৰ উপকূলত খুন্দা মাৰিব প্ৰচণ্ড জোৰেৰে ইতিমধ্যে দানা ঘূৰ্ণীবতাহৰ প্ৰতিক্ৰিয়া স্বৰূপে উৰিষ্যা আৰু পশ্চিমবংগত বৰষুণ হৈ আছে আজি নিশাৰ ভিতৰত ঘণ্টাত 100-120 কিলোমিটাৰ বেগত ঘূৰ্ণীবতাহ দানা প্ৰৱেশ কৰাৰ সম্ভাৱনা আছে উপকূলীয় অঞ্চলত ঘূৰ্ণীবতাহৰ ফলত ইতিমধ্যে বংগ আৰু উৰিষ্যাত বৰষুণ তীব্ৰ ৰূপ ধাৰণ কৰিছে ক্ৰমাৎ আগন্তুক দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি উৰিষ্যা পশ্চিমবংগকে ধৰি ৰাজ্য পাঁচখনকৈ ৰাজ্যত 56টা দল নিয়োগ কৰা হৈছে দুৰ্যোগ প্ৰশমন বিভাগৰ পাৰাদ্বীপৰ পৰা ঘণ্টা 280 কিলোমিটাৰ দূৰত্বত অৱস্থান লৈছে ঘূৰ্ণীবতাহে একেদৰে ধমৰাৰ পৰা 310 কিলোমিটাৰ দূৰত্বত আছে ঘূৰ্ণীবতাহ দানা উপকূলীয় অঞ্চললৈ গতি কৰাৰ সময়ত সাগৰ পৃষ্ঠত 2 মিটাৰ ওপৰলৈকে জোৱাৰ উঠাৰ সম্ভাৱনা আছে ইফালে সাগৰীয় ঘূৰ্ণীবতাহ দানাৰ বাবে উৰিষ্যা উচ্চ ন্যায়ালয়ে 24 আৰু 25 অক্টোবৰ দুদিনৰ বাবে বন্ধ ঘোষণা কৰিছে ইতিমধ্যে উপকূলীয় অঞ্চলৰ বাসিন্দাসকলক নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰা হৈছে যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ দুৰ্যোগ প্ৰশমন বিভাগ আৰু সেনাবাহিনী উপকূলৰক্ষী বাহিনী সাজু হৈ আছে ডেনাৰ বাবে উৰিষ্যালৈ আহিছে ভয়ংকৰ সংকট বৃহস্পতিবাৰে নিশা অথবা শুকুৰবাৰে পুৱা দানা ঘূৰ্ণীবতাহে কোবাই যোৱাৰ সম্ভাৱনা আছে উৰিষ্যাৰ কেন্দ্ৰপাৰা জিলাক জিলাখনৰ DIGয়ে জনোৱা মতে দানাৰ সৈতে মোকাবিলা কৰিবলৈ সাজু কৰা হৈছে NDRFৰ 55টা দল দানাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি ঝাৰখণ্ডত 9টা পশ্চিমবংগত 17টা উৰিষ্যাত 20টা অন্ধ্ৰপ্ৰদেশত 9টা আৰু ছত্তীশগড়ত 1টা দল সাজু কৰি ৰখা হৈছে এই সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক শংকৰ আনন্দৰ এক বিশেষ ৰিপৰ্ট উড়ীসা আৰু পশ্চিম বংগাল কে সমুদ্ৰী ইলাকে মে চক্ৰবাতী তুফান কা খতৰা মনৰা ৰা হে আৰু কিছ তৰহ সে খতৰা হে আৰু কিছ তৰহ সে ইয়ে গুৰুবাৰ আৰু শুক্ৰবাৰ কি ৰাত মে ৱা হিট কৰ সকতা হে ইসকো মে কন্ট্ৰল ৰূম সে দিখা ৰা হু ইয়ে ইস ৱক্ত মে NDRF কে কন্ট্ৰল ৰূম মে হু ইয়াহা পে দেখা যা সকতা হে 23 তাৰিখ কো देखिए इस रफ्तार से यहाँ पे धीरे धीरे आगे बढ़ता हुआ 23 के बाद 24 उसके बाद यहाँ पे अनुमान लगाया जा रहा है कि 25 तारीख तक ये इस वेव से यहाँ पर बढ़ता हुआ आप पहुंच रहे हैं और जिस तरह से अगर बात करें जिस तरह से लगातार ये जो चक्रवाती तूफान का जो एक असर है वो एक बड़ा हो सकता है इस तमाम मसलों को ध्यान रखते हुए NDRF एक बड़े पैमाने पर तैयारी कर रही है और यहाँ पे देखा जा सकता है ये लाइव फुटेज जो है वो देखा जा सकता है जो NDRF के कंट्रोल रूम में बकायदा यहाँ पर मॉनिटर किया जा रहा है और इसके लिए लगातार एक प्रयास किया जा रहा है कि ये चक्रवाती तूफान में जितना कम से कम लोग प्रभावित हो और इसके लिए वहां पर तमाम लोगों को भी निकाला जा रहा है इस बात को समझते हैं कंट्रोल रूम में विशेष तौर पर बात करते हैं NDRF के DIG साहिदी साहब हमारे साथ में है सर समझना चाहेंगे कि अब तक कितने टीम आपकी काम कर रही है किस तरह से पूरे इस ऑपरेशन पर निपटने के लिए आप काम कर रहे हैं
देखिए, ये जो साइक्लोनिक स्टॉर्म डेवलप हुआ है उसको देखते हुए और जो हमारा पास्ट एक्सपीरियंस है, बंगाल में काफ़ी पहले भी चक्रवात आए हैं और इससे भी भयंकर अभी ये जो स्टॉर्म हुआ है इसमें सीवियर साइक्लोनिक स्टॉर्म तक ही ये सीमित रहने की संभावना है। फिर भी हमारी तैयारी पूरी है और जो चार स्टेट्स मैक्सिमम इफेक्टेड स्टेट्स होंगे, उड़ीसा, बंगाल और कोस्ट लैंडफॉल का भी एक ध्यान रहता है मन में कि झारखंड और छत्तीसगढ़ और आंध्र प्रदेश में भी हमने टीमों की तैनाती की है। कुल 45 टीमों की डिमांड की गई है स्टेट द्वारा और अभी वर्तमान में 56 टीमें हमारी मौजूद हैं। इसके अलावा कुछ टीमें हमारी एयरलिफ्ट भी की गई हैं उड़ीसा में, भटिंडा से बाई रोड मूव की गई हैं झारखंड से और आंध्र प्रदेश से, और इसके अलावा भी कुछ टीमों को अभी स्टैंड बाई में रखा गया है, अगर जरूरत पड़ेगी तो उनको भी एयरलिफ्ट किया जा सकता है। सर, मैप के जरिए आप, मैं समझना चाहूँगा, थोड़ा सा आप मुझे बताएं कि किस तरह से कहाँ कहाँ कितनी टीम आप लोग लगाए हैं, इसके बारे में बताइए सर। देखिए, जो मैक्सिमम जो हमने बताया कि थ्रस्ट एरिया है उड़ीसा है, जहाँ पर केंद्रपाड़ा और भद्रक के बीच में ये इम्पैक्ट होने की संभावना है, इसमें 20 टीमों की तैनाती की गई है उड़ीसा में। और जो दूसरा स्टेट है वेस्ट बंगाल, वहाँ पर हमारी 13 टीमों की डिमांड की गई है, 17 टीमें मौजूद हैं। यहाँ पर भी जो कोस्टल एरियाज हैं वो सबसे ज़्यादा इम्पैक्ट होंगे, तो इसको देखते हुए जो डिप्लॉयमेंट है वो कोस्टल डिस्ट्रिक्ट्स में मैक्सिमम किया गया है और वहाँ पर जो साइक्लोन शेल्टर्स हैं उनको आइडेंटिफाई करते हुए आज जो कार्रवाई सबसे इम्पोर्टेंट है, वेकेशन की कार्रवाई चल रही है दोनों स्टेट्स में। सर, यहाँ पर एक तरह से कह सकते हैं केंद्रपाड़ा ही मुख्य केंद्र है, और कब तक ये संभावना है कि गुरुवार या शुक्रवार कब तक हिट कर सकता है? देखिए, अभी इसमें समय है क्योंकि आज साइक्लोनिक स्टॉर्म बना है, कल इसके सीवियर साइक्लोनिक स्टॉर्म में तब्दील होने की संभावना है और 24 से 25 के बीच में लैंडफॉल होगा, तो अभी वक्त है। और इसमें ऐसा देखने में पहले भी आया है कि कभी कई बार जो अपना रूट है साइक्लोन बदलता है, तो अभी कन्फर्म्ड इसमें अभी ये नहीं है इंफॉर्मेशन हमारे पास, और जैसे जैसे ये वक्त नज़दीक आएगा लैंडफॉल का तो और भी क्लियर होगा। निश्चित तौर पर आपका बहुत बहुत शुक्रिया सर। जिस तरह से एक अनुमान लगाया जा रहा है कि वहाँ पर तकरीबन 10 लाख लोग जो है जो आसपास में समुद्री इलाके में रहते हैं वो प्रभावित हो सकते हैं, लिहाजा इस बात को ध्यान में रखते हुए उड़ीसा सरकार उन तमाम लोगों को वहाँ से हटा रही है। तकरीबन 200 से ज़्यादा ट्रेनें कैंसिल हो चुकी हैं और ज़्यादा से ज़्यादा इसका असर ना पड़े इसके लिए लगातार, चाहे NDRF की बात करें या अन्य एजेंसियों की बात करें, लगातार वहाँ पर बेहतर प्रयास किए जा रहे हैं। शंकर आनंद, News 18 इंडिया, दिल्ली। ইফালে বঙ্গোপসাগরত সৃষ্টি হওয়া সাগরীয় ঘূর্ণি বতাহ দানার প্রভাব অসমতো পৰিছে। পুৱতি নিশাৰ পৰা বতৰ ডাউৰিয়া হৈ আছে অসমত। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য অনুসৰি আজি তাপমাত্ৰা 5 ডিগ্ৰী চেলচিয়াছলৈ হ্ৰাস পাব। বুধবাৰৰ দিনটোত অসমৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 30 ডিগ্ৰী চেলচিয়াছ, আজি 22 ডিগ্ৰী চেলচিয়াছলৈ তাপমাত্ৰা হ্ৰাস পোৱাৰ সম্ভাৱনা। ডেনাৰ প্ৰভাৱৰ ফলত অসমতো বৰষুণ দিয়াৰ সম্ভাৱনা। ইতিমধ্যেই পুৱাৰে পৰা ঠায়ে ঠায়ে পাতলীয়া বৰষুণ পৰিলক্ষিত হৈছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগলি বতৰা অনুসৰি 25 অক্টোবৰলৈ ৰাজ্যত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। বৰষুণৰ লগতে বিজুলী ঢেৰেকণীৰো সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। উত্তৰ পূবৰ আন ৰাজ্যতো বৰষুণৰ সম্ভাৱনা। 27 অক্টোবৰৰ পৰা পুৱা অসমত কুঁৱলি পৰাৰো সম্ভাৱনা। ইফালে সাগৰীয় ঘূৰ্ণীৰ দানাৰ বাবে উৰিষ্যাত বাতিল কৰা হৈছে 200খনৰো অধিক ৰেলৰ যাত্ৰা। আগন্তুক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি অনাগত 3 দিনত চলাচল কৰিবলগীয়া 200খন ৰেল লগতে মালবাহী আৰু যাত্ৰীবাহী ৰেলৰ যাত্ৰা বাতিল কৰিছে ৰেল বিভাগে। সমান্তৰালভাৱে কেইবাখনো বিমানৰ যাত্ৰাও বাতিল কৰা বুলি জানিব পৰা হৈছে। 24 অক্টোবৰৰ নিশা 8 বজাৰ পৰা 25 অক্টোবৰৰ পুৱা 10 বজালৈ বাতিল কৰা হৈছে ৰেলৰ যাত্ৰা। উৰিষ্যাৰ পূব উপকূলীয় অঞ্চলৰ মাজেৰে পাৰ হৈ যোৱা 200ৰো অধিক ৰেলৰ যাত্ৰা বাতিল কৰাৰ কথা ঘোষণা কৰিছে ৰেল বিভাগে। দক্ষিণ হাছনাবাদৰ পৰা শিয়ালদহ ষ্টেচনৰ পৰা সকলো ৰেলৰ চলাচল বাতিল কৰা হৈছে। ইফালে পশ্চিমবংগ আৰু উৰিষ্যাৰ শিক্ষানুষ্ঠানসমূহো বন্ধ ঘোষণা কৰিছে দুয়োখন ৰাজ্যই। Coming up, presented by Italian olive oil আৰু ভেষজৰ গুণেৰে সমৃদ্ধ জেক অলিভ অইল বডি অইল। ভংগৰ দিশে অসম সন্মিলিত মৰ্চা। Presented by Italian olive oil aru bhekhojor gunere samriddha Jack olive oil body oil. Prathitra kendrik khongghatot thanban ahom hormilito morcha
বিহালীত কংগ্রেসে সদ্য বিজেপি ত্যাগী জয়ন্ত বৰাক প্রার্থিত্ব প্রদানের পিছতে সরব সম্মিলিত মর্চা। কংগ্রেসে একলা চলো নীতি গ্রহণ করার পিছতে বিহালীত নিজাববিয়া প্রার্থী দিয়ার সিদ্ধান্ত অসম সম্মিলিত মর্চার। বিহালীত সিপিআই এমএলর প্রার্থী লক্ষ্মীকান্ত কুর্মীক সমর্থন মর্চার। লক্ষ্মীকান্ত কুর্মীয়ে দাখিল করব মনোনয়ন। লক্ষ্মীকান্তর মনোনয়ন দাখিলত সঙ্গ দিব লুরিণজ্যোতি গগৈ আর অজিত ভূঁয়াই। ইপিনে কংগ্রেসের সিদ্ধান্ত তথা বিহালীর প্রার্থী সন্দর্ভত গুৱাহাটীত অনুষ্ঠিত বৈঠকৰ পিছতে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব সম্মিলিত মৰ্চাই। সতীৰ্থ দুই সাংবাদিকৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। গুৱাহাটীৰ পৰা আমাৰ সৈতে আছে অসীম দত্ত, বিহালীৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে তুষাৰ হাজৰিকা। তুষাৰ, গৰম হৈ উঠিছে, সময় যিমানেই বাগৰিছে বিহালীৰ উপসমষ্টি নিৰ্বাচনী বতাহ যথেষ্ট গৰমকৈ বলিছে এই মুহূৰ্তত, শেহতীয়া আৰু কি কি খবৰ আছে আপোনাৰ ওচৰত? হয় জয়ন্ত, ইতিমধ্যে কংগ্রেসে কালি নিশা তেওঁলোকৰ যি প্ৰাৰ্থী সেই প্ৰাৰ্থী ঘোষণা কৰাৰ পিছতে এতিয়া আজি পুৱাৰ ভাগত চিপিআই এমএলএও তেওঁলোকৰ প্ৰাৰ্থী ইতিমধ্যে ঘোষণা কৰিছে আৰু লক্ষ্মীকান্ত কুৰ্মী হ'ব চিপিআই এমএলৰ প্ৰাৰ্থী। আৰু কাইলৈ দিনটোত লক্ষ্মীকান্ত কুৰ্মীয়ে আচলতে মনোনয়ন দাখিল কৰিব। আৰু আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে অজিত ভূঞা আৰু লুৰিণজ্যোতি গগৈয়ে লক্ষ্মীকান্ত কুৰ্মীক সংগ দিব মনোনয়ন দাখিল কৰাৰ সময়ত। আৰু ইয়াকে লৈ এতিয়া দেখিবলৈ পোৱা গৈছে বিহালীৰ বিৰোধী ৰাজনীতি যে দুভাগ হৈ পৰিছে সেই কথা প্ৰায় স্পষ্ট হৈ পৰিছে। গতিকে এই মুহূৰ্তত লক্ষ্মীকান্ত কুৰ্মী আমাৰ লগত আছে, আমি পোনপটীয়াকৈ লক্ষ্মীকান্ত কুৰ্মীৰ লগত কথা পাতিবৰ কাৰণে যত্ন কৰিম। দায়িত্ব দিছে, সেই দায়িত্ব মই পালন কৰিবৰ কাৰণে প্ৰস্তুত আছো। অহা কাইলৈ আমি মনোনয়ন দাখিল কৰিম আৰু এই নিৰ্বাচনে এই যিটো টকা পইচাৰ লেনদেন লুট ৰাজ আজি অসমৰ ৰাইজে দেখিছে, খাতিখোৱা ৰাইজে দেখিছে, অসমৰ কৃষক সমাজে দেখিছে, শিক্ষক সমাজে দেখিছে, ছাত্ৰ সমাজে দেখিছে যে আজি এই ভাৰতবৰ্ষত যিটো সবকা সাথ সবকা বিকাশৰ শ্লোগান লৈ আহিছিলে বিজেপি চৰকাৰে, আজি 11,000 এল পি স্কুল এম ই স্কুল অসমত বন্ধ হৈছে। আৰু তাৰ বিৰুদ্ধে বিহালী সমষ্টিৰ ৰাইজে এবাৰ বিজেপিৰ লগতে কংগ্ৰেছকো জবাব দিব বুলি মই আশাবাদী। কংগ্ৰেছে প্ৰাৰ্থী দিলে, ইয়াৰ পিছত আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব? কংগ্ৰেছে যিটো প্ৰাৰ্থী দিছে আপোনালোকে জানে যে এই প্ৰাৰ্থী হৈছে বিজেপিৰ অতি ঘনিষ্ঠ প্ৰাৰ্থী। গতিকে জিকাৰ পিছতেই হয়তো সেই প্ৰাৰ্থীজন তেওঁৰ পুৰণা ঘৰলৈ ঢাপলি মেলিব পাৰে। গতিকে মই ৰাইজক আহ্বান জনাওঁ যে এইবাৰ এজন নহয় দুজন বিজেপি কেন্ডিডেট থাকিব। গতিকে এই দুজন বিজেপিৰ কেন্ডিডেটক আমি পৰাস্ত কৰিব লাগিব। আপুনি মনোনয়ন পত্ৰ কাইলৈ দিব? মই কাইলৈ আমাৰ লুৰিণজ্যোতি গগৈ আৰু অজিত ভূঞা আপোনাৰ সংগ দিয়াৰ কথা আছে। হয়, অজিত কুমাৰ ভূঞা ডাঙৰীয়া আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়া অহাকালি আমাৰ যি নমিনেশ্যন আছে চিপিআই এমএলএ যি নমিনেশ্যন ছাবমিট কৰিব সেই কাৰ্যসূচীত তেওঁলোকে উপস্থিত থাকিব বুলি কৈছে তেখেতলোকে। গতিকে তেওঁলোকে তেখেতসকল আহিব আৰু চিপিআই এমএলৰ যি নমিনেশ্যন হ'ব সেই কাৰ্যসূচীত তেওঁলোকে উপস্থিত থাকিব বুলি আমাক জনাইছে। জয়ন্ত বৰাক কিন্তু প্ৰাৰ্থিত্ব দিয়া হৈছে, আপোনালোকে বিচাৰি আছিলে? আমি বিচৰা নাই। অসমৰ বিৰোধী ঐক্য মঞ্চই এই পাঁচখন উপ নিৰ্বাচনৰ ভিতৰত এখন ছিট বিচাৰিছিলে আৰু সন্মিলিত মৰ্চাক এখন ছিট দিছিলে আৰু সেইখনেই আছিলে বিহালী সমষ্টি। আৰু বিহালী সমষ্টিত গোটেই অল ইণ্ডিয়া কংগ্ৰেছৰ লিডাৰশ্বিপে জড়িত হৈছিলে আৰু একমাত্ৰ শেষৰ ফালে গৌৰৱ গগৈ ডাঙৰীয়া বিৰোধিতা কৰিলে। হয় তুষাৰ, আপুনি সংযুক্ত হৈ থাকিব। ইয়াকে লৈ ব্যাপক প্ৰতিক্ৰিয়া চলি আছে বিহালীৰ ৰাজনীতিক লৈ, বিহালীৰ ৰাজনীতি বা বিহালীক লৈ এই হাই ভল্টেজ ড্ৰামা চলি আছে। অসীম দত্তৰ সৈতে লুৰিণজ্যোতি গগৈ আছে। অসীম, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। কালিয়ে লুৰিণজ্যোতি গগৈ তীব্ৰ বিষোদগাৰ প্ৰকাশ কৰিছিল, ধৈৰ্যৰ পৰীক্ষা নল'ব এনেধৰণৰ কংগ্ৰেছক বাৰ্তা দিছিল। কি ক'ব এই প্ৰসংগত শেহতীয়াকৈ আৰু লুৰিণজ্যোতি গগৈয়ে? জয়ন্ত, চাওক, ইতিমধ্যে লুৰিণজ্যোতি গগৈৰ সৈতে আমি কথা পতাৰ পিছত লুৰিণজ্যোতি গগৈয়ে এই মুহূৰ্ততো তেওঁ উল্লেখ কৰিছে যে কিছু মুহূৰ্তৰ পিছতহে তেওঁ মন্তব্য প্ৰদান কৰিব সংবাদ মাধ্যমৰ সন্মুখত। কিন্তু তেওঁ এটা কথা উল্লেখ কৰিছে যে অহংকাৰৰ শীঘ্ৰে পতন হ'ব পাৰে, বা ইতিমধ্যে যদি আমি কওঁ সামাজিক মাধ্যমতো অজস্ৰজনে বিভিন্নজনে বা বিশেষকৈ যদি আমি কওঁ জগদীশ ভূঞাৰ কথা যদি কওঁ, তেওঁ যিহেতু ইতিমধ্যে এটা পোষ্ট কৰা দেখিবলৈ পোৱা গৈছে অহংকাৰৰ শীঘ্ৰে পতন হ'ব। কিন্তু ইতিমধ্যে লুৰিণজ্যোতি গগৈয়ে কালিৰ নিশাৰ ভাগতে যেতিয়া তালিকা প্ৰকাশ পাইছে
হৈছিল বিহালীৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম যেতিয়া ঘোষণা কৰা হৈছিল তেতিয়াও আমি তেওঁৰ হৈতে আছিলোঁ তেতিয়াও আমি তেওঁৰ মন্তব্য ল'ব বিচাৰিছিলোঁ যদিও তেওঁ কিছু ব্যক্তিগত কাৰণ বা কিছু ৰাজনৈতিক স্বাৰ্থত তেওঁ মন্তব্য প্ৰদান কৰা নাছিল কিন্তু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ কথাটো হৈছে যে শীঘ্ৰে বা আজিৰ দিনটোৰ ভিতৰতে এই যে অসম সন্মিলিত বৰ্ষা এই অসম সন্মিলিত বৰ্ষাৰ পৰা অসম জাতীয় পৰিষদে নিজৰ অৱস্থান তেওঁলোকে গ্ৰহণ কৰিব কৰাৰ পূৰ্ণ সম্ভাৱনা আছে যদি আমি এক কথাত কওঁ অসম সন্মিলিত মৰ্চাৰ সৈতে নাথাকিব অসম জাতীয় পৰিষদ ইতিমধ্যে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ এটা ইংগিত প্ৰদান কৰিছে আৰু কেইটামান মুহূৰ্তৰ পিছত এঘাৰৰ পৰা চাৰে এঘাৰ বজাৰ ভিতৰত হোটেল গেটৱেত এখন জৰুৰী বৈঠক আহ্বান কৰিছে সভাপতিগৰাকী অৰ্থাৎ লুৰিণজ্যোতি গগৈ আৰু সেই সভাখনতেই আনুষ্ঠানিকভাৱে ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে যে অসম সন্মিলিত মৰ্চাৰ সৈতে আগন্তুক দিনত অসম জাতীয় পৰিষদ থাকিব নে নাথাকে কিন্তু সমান্তৰালভাৱে জয়ন্ত আমি যদি এই মুহূৰ্তত কওঁ বিহালীত এই যি প্ৰাৰ্থীৰ কেন্দ্ৰিক যি এই সংঘাত বা এই অসম সন্মিলিত মৰ্চাৰ মাজত যি সংঘাতে ভয়ংকৰ এক ৰূপ ধাৰণ কৰিছে সেই অৱস্থাৰ বা সেই যি ছবি সেই ছবিৰ মাজত কিন্তু ক্ষতি কাৰ হ'ব এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন হিচাপে এই বিষয়টো সকলোৰে মনলৈ আহিছে কিয়নো কংগ্ৰেছ দলে হঠাৎ এক প্ৰকাৰ অসম সন্মিলিত মৰ্চাৰ যি নিৰ্দেশ বা অসম সন্মিলিত মৰ্চাৰ যি আলোচনা আছিল সেই আলোচনাক এক প্ৰকাৰ নস্যাত কৰিলে আৰু নস্যাত কৰি জয়ন্ত বৰাক প্ৰাৰ্থিত্ব আগবঢ়ালে আৰু তাৰপিছতে এই মুহূৰ্তত যিহেতু যি কুৰ্মীৰ কথা ইতিমধ্যে প্ৰসংগ উত্থাপন হৈছে কাইলৈ দিনটো তেওঁ যি মনোনয়ন পৰৱৰ্তী সময়ত আৰু কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে লুৰিণজ্যোতি গগৈ সেয়া লক্ষণীয় হ'ব ধন্যবাদ জনাইছোঁ অসীম এই মুহূৰ্তত বিবেক দাস যি প্ৰাৰ্থিত্বৰ প্ৰবল দাবীদাৰ আছিল বিবেক দাসৰ কথা চৰ্চালৈ চৰ্চা চলি আছিল কালিৰ দিনটোলৈকে আৰু বিবেক দাসে সমগ্ৰ ঘটনা প্ৰবাহক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমি আগবঢ়াইছোঁ বিবেক দাসৰ প্ৰতিক্ৰিয়া প্ৰতাৰণা কৰিলে আৰু প্ৰতাৰণা মানে এইটো যিটো যিটো প্ৰক্ৰিয়াৰে মানে প্ৰতাৰণা কৰিলে এইটো বৰ মানে বহুত দুখজনক লজ্জাজনক আৰু অপমানজনক অসম সন্মিলিত মৰ্চাক মানে মোৰ লগতে কাৰণ কিয় আমি এটা মৰ্চা বনাইছিলোঁ এটা বিশেষ উদ্দেশ্য আগত ৰাখি আৰু আমাৰ এটা প্ৰতিশ্ৰুতি আছিলে এই বিশেষ উদ্দেশ্য ৰাখি আমি যেতিয়া মৰ্চা বনালোঁ তাত এটা ডিছকাশ্যন হ'ল আলোচনা হ'ল ডেম'ক্ৰেটিকভাৱে আলোচনা হ'ল গণতান্ত্ৰিকভাৱে আলোচনা হ'ল আলোচনা হৈ কংগ্ৰেছে নিজেই ক'লে যে এটা এটা ছিট আমি এৰি দিম বিৰোধীক প্ৰথমতে কোনটো ছিট এৰি দিব ঠিক হোৱা নাছিলে কাৰণ বঙাইগাঁও বিচাৰিছিল অখিল গগৈ ডাঙৰীয়াই আমি বিচাৰিছিলোঁ বিহালী তাৰপিছত কংগ্ৰেছে ক'লে আমি এটা ছিট এৰি দিম তাৰপিছত ক'লে এটা ছিট এৰি দিয়াৰ পিছত অখিল গগৈ ডাঙৰীয়াই ক'লে যে আমি আমি আমাৰটো উইথড্ৰ কৰিছোঁ আমি হাঁ বিহালীটো চি পি এমলৈকে এৰি দিয়ক আমি আমি নেখেলোঁ তেতিয়া আল্টিমেটলি ঠিক হ'ল যে বিহালীটো এৰি দিয়া হ'ব গতিকে আৰু বিহালীটো যদি এৰি দিয়া হ'ব তেতিয়া সন্মিলিত মৰ্চাৰ সকলোৱেতো সমৰ্থন জনালে যে বিহালীটো এৰি দিব লাগে এই গোটেইখিনি হোৱাৰ পিছত তেওঁলোকে কিন্তু আনুষ্ঠানিকভাৱে ঘোষণা নকৰে নকৰে চাৰিটা ছিট কৰিলে আমাৰ তাত নকৰিলে এইটো বিহালীটো নকৰিলে ওলোমাই ৰাখিলে হ'ব বুলি ক'লে কাইলৈ দিম পৰহিলৈ দিম আছে আমি আল্টিমেটাম দিলোঁ তো আল্টিমেটাম দিয়াৰ পিছত তেওঁলোকে লাষ্টত ক'লে যে প্ৰাৰ্থী সলনি কৰিব লাগিব তেতিয়া প্ৰাৰ্থীয়ে সলনি কৰি দিলোঁ আমি আমি ক'লোঁ ঠিক আছে আমাৰ ঐক্য মঞ্চ থাকক হয় নাই কাৰণ কিয় মোক লৈ ঐক্য মঞ্চ ভাগি যাব নহ'লে ব্ৰেকিং নিউজ উপনিৰ্বাচনক লৈ ৰাজ্যত তৎপৰ আম আদমী পাৰ্টি দুটা সমষ্টিত আপৰ প্ৰাৰ্থীৰ নাম ঘোষণা বিহালী সমষ্টিত অনন্ত গগৈক প্ৰাৰ্থিত্ব প্ৰদান আপৰ চামগুৰি সমষ্টিত আপৰ প্ৰাৰ্থী নুৰুল আমিন চৌধুৰী উপনিৰ্বাচনক লৈ আম আদমী পাৰ্টীয়ে দুটা সমষ্টিত ঘোষণা কৰিলে প্ৰাৰ্থীৰ নাম বিহালী সমষ্টিত অনন্ত গগৈক প্ৰাৰ্থিত্ব প্ৰদান চামগুৰি সমষ্টিত আপৰ প্ৰাৰ্থী নুৰুল আমিন চৌধুৰী কামিং আপ প্ৰেজেণ্টেড বাই ইটালিয়ান অলিভ অইল আৰু